অঙ্কিতা দত্ত আমার হেৰি যুৱ কংগ্ৰেছৰ সভানেত্ৰী আছিল, ভাল ছোৱালী, ভাল দেউতাকো আমাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি আছিল, আমাৰ মন্ত্ৰীও আছিল, তাইও উচ্চ শিক্ষিতা, ভাল অৰ্গেনাইজাৰ। কিন্তু যিকোনো সংগঠনৰ হেৰি সাংগঠনিক নিৰ্বাচন হয়, প্ৰদেশ কংগ্ৰেছৰ, নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ, আমাৰ যুৱ কংগ্ৰেছ, NUCI, এই সংগঠনবিলাকৰ হেৰি নিৰ্দিষ্ট এটা হেৰি পেৰিয়ডৰ কাৰণে কমিটিবিলাক গঠন হয়। পেৰিয়ড শেষ হোৱাৰ পিছত নিৰ্বাচন হয় আৰু সম্পূৰ্ণ গণতান্ত্ৰিক পদ্ধতিৰে আমাৰ হেৰি সংগঠনবিলাক গঠিত হয়। এইটো কংগ্ৰেছৰ সংবিধানত থকা এটা ব্যৱস্থা। গতিকে অংকিতা দত্ত ডাঙৰীয়ানী যিটো কমিটি আছিল, এই কমিটিৰ যিটো পেৰিয়ড, সেই পেৰিয়ড শেষ হোৱাৰ কাৰণে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ যিটো যুৱ কংগ্ৰেছ কমিটিয়ে নিৰ্বাচন অধিসূচনা জাৰি কৰিছে। গতিকে কথা এইখিনিয়ে। এতিয়া মনত চাগে তাইৰ অলপ বেয়া লাগিছে, কিন্তু অলপ ৰিয়াকশ্যন দিছে। কিন্তু ৰিয়াকশ্যন দিলেও আমি প্ৰত্যেকজন নেতা বা কৰ্মীসকলে, কংগ্ৰেছ যিসকলে কৰোঁ, কংগ্ৰেছৰ যিটো সংবিধান, সংবিধানৰ প্ৰতি আমাৰ সন্মান থকাটো ভাল। আৰু এই ক্ষেত্ৰত কিছুমান আৱেগিক হৈ পেলাই যি টি কথা কোৱাটো এইটো শুদ্ধ কথা নহয়। মই যদিও শুনা নাই, কিছুমান ব্যক্তিৰ পৰা শুনিছোঁ যে এই ক্ষেত্ৰত কিছুমানে অলপ ইফেল সিফেল মন্তব্য দি আছে, যিটো নেকি আমি আশা নকৰোঁ। আপোনালোকে লবি কৰে কংগ্ৰেছত এতিয়াও? এইবিলাক মিছা কথা। লবি লবি কংগ্ৰেছৰ কোনো লবি নাই, আপুনি দেখা পোৱা নাই জানো? এতিয়া ভাৰতীয় যাত্ৰা ভূপেন বৰাৰ ডাঙৰীয়া নেতৃত্বত ধুবুৰীৰ গলংগজনৰ পৰা সদিয়ে লিখে যে গোটেই যাত্ৰা পথত আমাৰ কোনজন নেতা বা কাক আপুনি দেখা পোৱা নাই। গতিকে কোনোবাই অলপমান আশাহত হোৱাৰ লগে লগে যদি কয় যে যে লবি আছে, অমুক আছে, তমুক আছে, মিছা কথা। অংকিতা দত্ত নিজেও দেখোন এই যাত্ৰাত আছিল। কোনজন নেতা আমাৰ, কোনটো মানুহ আমাৰ এই যাত্ৰাত নাই? কংগ্ৰেছৰ কোনটো কাৰ্যসূচীত কোন নাই? গতিকে ব্যক্তিগতভাৱে কাৰোবাৰ কাৰোবাৰ মতৰ অমিত থাকিব পাৰে। আৰু ডেম'ক্ৰেচিত এইটো নিতান্তই স্বাভাৱিক যে ডেম'ক্ৰেচিত মতবিৰোধ থাকেই। মতবিৰোধ মানে এইটো নুবুজে যে লবি, লবিকতাৰো সম্পূৰ্ণ সুকীয়া। কংগ্ৰেছত কোনো ধৰণৰ লবি নাই আৰু কংগ্ৰেছৰ কাৰ্যসূচীত কোনো ধৰণৰ মতবিৰোধ নাই। অংকিতা দত্তই কি কৈছে মই নাজানো, কিন্তু মোৰ কথা হৈছে যে নাই মিছা কথা। অংকিতাই মই যিহেতু অংকিতাৰ হেৰি মন্তব্য মই নিজে শুনা নাই, আৰু যদি অংকিতা দত্তই তেনেকৈ কৈছে এইটো শুদ্ধ নহয়, মুঠেও শুদ্ধ নহয়। অংকিতা দত্ত আমাৰ হেৰি যুৱ কংগ্ৰেছৰ সভানেত্ৰী আছিল, ভাল ছোৱালী, ভাল দেউতাকো আমাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি আছিল, আমাৰ মন্ত্ৰীও আছিল, তাইও উচ্চ শিক্ষিতা, ভাল অৰ্গেনাইজাৰ। কিন্তু যিকোনো সংগঠনৰ হেৰি সাংগঠনিক নিৰ্বাচন হয়, প্ৰদেশ কংগ্ৰেছৰ, নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ, আমাৰ যুৱ কংগ্ৰেছ, NUCI, এই সংগঠনবিলাকৰ হেৰি নিৰ্দিষ্ট এটা হেৰি পেৰিয়ডৰ কাৰণে কমিটিবিলাক গঠন হয়। পেৰিয়ড শেষ হোৱাৰ পিছত নিৰ্বাচন হয় আৰু সম্পূৰ্ণ গণতান্ত্ৰিক পদ্ধতিৰে আমাৰ হেৰি সংগঠনবিলাক গঠিত হয়। এইটো কংগ্ৰেছৰ সংবিধানত থকা এটা ব্যৱস্থা। গতিকে অংকিতা দত্ত ডাঙৰীয়ানী যিটো কমিটি আছিল, এই কমিটিৰ যিটো পেৰিয়ড, সেই পেৰিয়ড শেষ হোৱাৰ কাৰণে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ যিটো যুৱ কংগ্ৰেছ কমিটিয়ে নিৰ্বাচন অধিসূচনা জাৰি কৰিছে। গতিকে কথা এইখিনিয়ে। এতিয়া মনত চাগে তাইৰ অলপ বেয়া লাগিছে, কিন্তু অলপ ৰিয়াকশ্যন দিছে। কিন্তু ৰিয়াকশ্যন দিলেও আমি প্ৰত্যেকজন নেতা বা কৰ্মীসকলে, কংগ্ৰেছ যিসকলে কৰোঁ, কংগ্ৰেছৰ যিটো সংবিধান, সংবিধানৰ প্ৰতি আমাৰ সন্মান থকাটো ভাল। আৰু এই ক্ষেত্ৰত কিছুমান আৱেগিক হৈ পেলাই যি টি কথা কোৱাটো এইটো শুদ্ধ কথা নহয়। মই যদিও শুনা নাই, কিছুমান ব্যক্তিৰ পৰা শুনিছোঁ যে এই ক্ষেত্ৰত কিছুমানে অলপ ইফেল সিফেল মন্তব্য দি আছে, যিটো নেকি আমি আশা নকৰোঁ। আপোনালোকে লবি কৰে কংগ্ৰেছত এতিয়াও? এইবিলাক মিছা কথা। লবি লবি কংগ্ৰেছৰ কোনো লবি নাই, আপুনি দেখা পোৱা নাই জানো? এতিয়া ভাৰতীয় যাত্ৰা ভূপেন বৰাৰ ডাঙৰীয়া নেতৃত্বত ধুবুৰীৰ গলংগজনৰ পৰা সদিয়ে লিখে যে গোটেই যাত্ৰা পথত আমাৰ কোনজন নেতা বা কাক আপুনি দেখা পোৱা নাই। গতিকে কোনোবাই অলপমান আশাহত হোৱাৰ লগে লগে যদি কয় যে যে লবি আছে, অমুক আছে, তমুক আছে, মিছা কথা। অংকিতা দত্ত নিজেও দেখোন এই যাত্ৰাত আছিল। কোনজন নেতা আমাৰ, কোনটো মানুহ আমাৰ এই যাত্ৰাত নাই? কংগ্ৰেছৰ কোনটো কাৰ্যসূচীত কোন নাই? গতিকে ব্যক্তিগতভাৱে কাৰোবাৰ কাৰোবাৰ মতৰ অমিত থাকিব পাৰে। আৰু ডেম'ক্ৰেচিত এইটো নিতান্তই স্বাভাৱিক যে ডেম'ক্ৰেচিত মতবিৰোধ থাকেই। মতবিৰোধ মানে এইটো নুবুজে যে লবি,
লবিকতাৰ সম্পূৰ্ণ সুকীয়া কংগ্ৰেছত কোনো ধৰণৰ লবি নাই আৰু কংগ্ৰেছৰ কাৰ্যসূচীত কোনো ধৰণৰ মতবিৰোধ নাই অংকিতা দত্তে কি কৈছে মই নাজানো কিন্তু মোৰ কথা হৈছে যে মিছা কথা অংকিতাই মই যিহেতু অংকিতাৰ হেৰি মন্তব্য মই নিজে শুনা নাই আৰু যদি অংকিতা দত্তে তেনেকৈ কৈছে এইটো শুদ্ধ নহয় মুঠেও শুদ্ধ নহয়।